তেখেতে খুব ভাল অর্গেন বজাইছিলে, তেখেতক খুব প্রিয় আছিলে বৰগীত। এই মাছটো কোনে কোনে দিলে? দেউতাৰ ইমান খং উঠিলে, দেউতাৰ নাটক কৰি খুব ভাল পাইছিলে, টেনিছ ভাল খেলিছিলে, অলরাউন্ডার আছিলে, হি ওয়াজ এ ভেরি স্টাইলিশ ব্যাটসম্যান। এনেকে সেইটো সময়ত দেউতা ঢুকাওঁতে মই বৰ সৰু আছিলোঁ, মোৰ 3 বছৰ আছিলে। দেউতা খুব মৰমীয়াল আছিলে, ইমান ব্যস্ততার মাজতো দেউতাই কি কৰিছিলে, গধূলি সময় গোটেইবিলাক আমাৰ ডাঙৰ পৰিয়াল, 4 জন ভাই 5 জন বাইদেউ গোটেইবিলাকক লগ হৈ পেলাই তেখেতে খুব ভাল অর্গেন বজাইছিলে। সেই অর্গেনটো তেখেতে বজায় আৰু প্ৰথমতে সকলোকে আমাৰ গাবলৈ দিয়ে, বিচনা নাই। তাৰপিছত বাপা মানে ডক্টৰ ধীৰেণ বৰদলৈ তেখেত ঢুকালে, তেওঁ ডাঙৰ আছিলে আৰু বাইদেউ আছিলে, গোটেইবিলাকক লগ হৈ পেলাই গাবলৈ দিয়ে। আৰু তেখেতক খুব প্ৰিয় আছিলে বৰগীত, সাংঘাতিক। মই কেতিয়াবা সময় পেলাই কিবা কি যিবিলাক বৰগীত তেখেতে গাইছিলে মোৰ তাত আছে, লিখা আছে। আৰু ৰবীন্দ্ৰ সংগীত সাংঘাতিক ভাল পাইছিলে ৰবীন্দ্ৰ। প্ৰথমতে মানে যেতিয়া গধূলি সময় বহে নহয়, প্ৰথমতে ৰবীন্দ্ৰ সংগীত দিয়ে আৰম্ভ কৰিছিলে আৰু বৰগীত কৰিছিলে, গাইছিলে আৰু বিভিন্ন ধৰণৰ নিজে গুণগুণাইছিলে কাৰণে সেই গুণগুণাই বজাই যায়তো, অৰ্গেনটো বজাই লগতে বজাওঁতে তেতিয়া আমি চবেই গাব লাগিব। মইতো একেবাৰে সৰু, মই দেউতাৰ কোলাত বহি আছোঁ, অকণ অকণ মনত পৰে আৰু সপোনৰ নিচিনা লাগে আৰু তেতিয়া। আৰু মোক মানে দেউতাই সদায় খাবৰ সময়ত ওচৰতে কোলাত বহাই লয় তেতিয়া। আৰু দেউতাৰ এটা ভাল আছিলে, আমাক কিছুমান উপদেশ দিছিলে যে মানুহক কেতিয়াও দুখ নিদিবা, মানুহক সদায় মৰম কৰিবা, কেতিয়াবা যদি কোনোবাই যদি খাবলৈ নাপায় বা তেনেকুৱা হ'লে লাগে তোমাৰ থালৰ পৰাই তুমি খাবলৈ দিবা, কিন্তু সিহঁতক মনত কেতিয়াও দুখ নিদিবা, কেতিয়াও বেয়াকৈ নক'বা, খুব ক্ৰোধ নহ'বা, খুব ভালকৈ কথা পাতিবা, আৰু যদি কিবা থাকে সদায় তেওঁলোকক বুজিব চাওঁ আৰু তেওঁলোকৰ কথাখিনি আগে শুনি ল'বা, তাৰপিছত তুমি তোমাৰ ক'ব লগা থাকিলে তুমি ক'বা। ঠিক এনেকুৱা ধৰণৰ আদেশ কিছুমান দিছিলে, মোৰ অলপ অলপ সৰু কালিৰ কথাটো অলপ মনত আছে। আৰু মাতৃয়ে নিশ্চয় পিছত কথাবিলাক কিছুমান কৈছিলে যে মাতৃৰ সহযোগ কেনেকুৱা আছিল আমাৰ বৰদলৈদেৱৰ লগত, তেওঁ যি ৰাজনৈতিক পৰিক্ৰমাত তেওঁ ব্যস্ত থাকিব লাগে, মাতৃক এনেকুৱা কথা কৈছিল নেকি কেতিয়াবা যে বহু মানুহ কেতিয়াবা আহে বা এনেকুৱা বহু? একচুৱেলি মা আৰু দেউতাৰ এজৰ ডিফাৰেঞ্চ বহুত বেছি, মা তেতিয়া সেইটো আগৰ পুৰণি কালিটো 13-14 বছৰতে বিয়া হয়, গতিকে ডিফাৰেঞ্চটো প্ৰায় 14 বছৰ আছিল মা আৰু দেউতাৰ মাজত। আৰু মায়ে তেতিয়া উত্তৰ গুৱাহাটীৰ, গতিকে মায়ে দেউতাৰ ইমান ব্যস্ততা থাকিলেও গোটেই 9 জনী ল'ৰা ছোৱালীক মায়ে ডাঙৰ দীঘল কৰিছিলে। আজি মই যি হৈ আছোঁ বা মোৰ পৰিয়ালৰ যি হৈছে গোটেইখিনি দেউ মাৰ অৱদান। আৰু মায়ে সদায় মানে বিশেষকৈ ব্যস্ত হৈ থাকে ৰান্ধনিৰ, আৰু মানুহ আমাৰ ঘৰলৈ যদি কোনোবা আহে নোখোৱাকৈ কোনো যাব নোৱাৰে, খাৱৈ মায়ে হ'লে 20 জন আহক, 25 জন আহক, 30 জন আহক, আহি পেলাই কেতিয়াবা এনেকুৱা হয়, এদিন এনেকুৱা এটা হৈছিলে তোমাক কৈছোঁ আৰু, কি হ'ল কোনোবা এজনে মানে নজনা কৰি মাছ এটা দি থৈ গ'ল ঘৰত, আগৰ কালি কথা মনতে, আৰু মায়ে ভাবিছিলে যে মাছটো কিজানি কোনোবাই দি থৈ গৈছে, তেখেতে কৰিছে কাৰণে দি থৈ গৈছে এনেকুৱা। তাৰপিছত মাছটো বনালে, বনাই পেলাই যেতিয়া দুপৰীয়া মা দেউতা খাবলৈ আহিছে তেতিয়া মাছটো দেখা পালে, বোলে এই মাছটো তোমাক কোনে কোনে দিলা, তোমাক কিয় বনালা তুমি? তেওঁ কৈছে আপুনি পঠিয়াই দিয়া নাছিলে জানো, মই বনালোঁ। দেউতাৰ ইমান খং উঠিলে, গৈ পেলাই মাছটো গোটেই যেনেকৈ আঞ্জা ৰান্ধিছিলে নহয়, সেই গৈ পেলাই বাহিৰত এই ভিক্ষাৰী বা তেওঁলোকৰ দুখীয়া মানুহ, আমাৰ সেইখিনি শিলপুখুৰীত মানে দুখীয়া মানুহ বহুত আছিল, গৈ পেলাই গোটেই মাছ শিলপুখুৰীত আছিল, আমালোক আমি শিলপুখুৰীত আছে, সেই মাছৰ আঞ্জা গোটেইখিনি তাতে খাবলৈ দিলে। আৰু তেতিয়াৰ পৰা মানে মাক ইমানকৈ খং কৰি ক'লে দেউতাই যে কেতিয়াও এইটো কেতিয়াও নকৰিবা, উপঢুকন লোৱাৰ মানে যিটো সেইটো সেইটো কিমান খৰা। আৰু এনেকুৱা হৈছিলে যেতিয়া দেউতা শ্বিলঙত থাকোঁতে, মোৰ দাদাহঁত গোটেইবিলাক তেতিয়াতো আৰু তোমাৰ মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী হৈ থাকোঁতে থাকেই, গাড়ী ঘোঁৰা থাকেই, আমাৰ ল'ৰা ছোৱালী মানে দাদাহঁত যেতিয়া স্কুললৈ যায় তাত পঢ়িবলৈ যায় কোনোদিনে গাড়ীত উঠিব দিয়া নাছিলে, গভৰ্ণমেণ্টৰ গাড়ীত উঠিব নোৱাৰা, বুজিছানে নাই নোৱাৰা। আৰু দ্বিতীয়তে হৈছে কি, তুমি ৰেইনকোট বা যিয়ে হয় আৰু এনেকৈ ছাতি লৈ পেলাই তুমি স্কুলত যাব লাগিব, কেতিয়াও দিয়া নাছিলে এই কৰিবৰ কাৰণে। তো সেইটো সেইটোৰ কথা তুমি এতিয়া সেইটোৰ সেইটো পৰিস্থিতি চোৱা আৰু এতিয়াৰ চোৱা। তুমি ৰাজনীতিত মোক যেতিয়া
তরুণ গগৈ ঠাকুরে গোটেবিলাকে মোক বিচাৰিছিলে ৰাজনীতিত থাকিবৰ কাৰণে কিন্তু মই মানে মায়ে ক'লে নে নালাগে সেইটো সময় মা অলপ বয়স হৈ আহিছেতো এতিয়া মই টাটাটি জেনেৰেল মেনেজাৰ হৈ আছিলোঁ তেতিয়া মোক মায়ে ক'লে যে তুমি এতিয়া ৰাজনীতিত যাব নালাগে যদি তুমি ৰাজনীতিত যোৱা মোক কোনে চাব মোক চাবলৈ কোনো নাই কাৰণ মই সদায় মানে ইয়াতে আহোঁ অনবৰতে মাক চাওঁ আৰু দেই তো সেইকাৰণে মই সেইকাৰণে সেইটো সময়ত ৰাজনীতিত মই নাহিলোঁ সেইটো 2001ৰ কথা আৰু 2004 মা ঢুকাইছে একেবাৰে শেষত গোপীনাথ বৰদলৈদেৱৰ শিক্ষা জীৱন বা সেইখিনি যদিও কিতাপত আছে আমাৰ উদ্দেশ্য এটাই যে এই সাক্ষাৎকাৰটো যিসকলে চাব অকণমান তেওঁৰ বিষয়ে জানিব লাগে সেই মহান আদৰ্শ যাৰ বাবে ভাৰত ৰত্ন হ'ল যি অসমক তেনেকৈ গ্ৰুপিঙৰ সময়ত বচালে গতিকে তেওঁৰ সেই ব্যক্তিগত সেই জীৱনটো শিক্ষা জীৱনৰ কথাখিনি অকণমান ক'ব পাৰি নেকি বা তেওঁৰ জন্ম যদিওবা আমি জানো কিছু নতুন প্ৰজন্মই জানো অলপ তেখেতৰ জন্ম হৈছিলে 1890 চনৰ 6 জুনত ৰহাত তেওঁৰ দেউতাক ডক্টৰ বুদ্ধেশ্বৰ বৰদলৈ আছিলে ৰহাত যিখন পি এছ চি হস্পিটেলতে তাতে কাম কৰিছিলে পিতৃ আপোনাৰ ককা মানে চিকিৎসক আছিলে হয় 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 এতিয়া সেই হস্পিটেলখন এতিয়াও আছে তাতে যিটো সংগ্ৰহ কৰিছে তাতে আছে ৰহাত আমি যাওঁ মাজে মাজে তাত চাই আহোঁ তাৰ পৰা 7 বছৰ হওঁতে দেউতাক মানে দেউতাকে ককা তাৰমানে মংগলদৈলৈ ট্ৰান্সফাৰ হৈ গ'ল আচ্ছা মংগলদৈলৈ যাওঁতে নাৱত যাব লাগে তেতিয়া নাৱত যাওঁতে দেউতাই নাৱত কিতাপখন পঢ়িছিলে দেই এইখন আছিলে মহাভাৰত নেকি অঁ মহাভাৰতখন সেই 7 দিনত নাৱত গৈ গৈ পঢ়ি শেষ কৰিছিলে 7 বছৰ বয়সতে গতিকে সেই তালৈ গ'ল তাৰপৰা মংগলদৈত গ'ল মংগলদৈৰ পৰা গৈ আহি আল্টিমেটলি ইয়াত কলেজিয়েট স্কুলৰ পৰা তেওঁ মেট্ৰিক পাছ কৰিলে প্ৰাথমিক ক'ত পঢ়িলে ছাৰ প্ৰাথমিক আচলতে মংগলদৈতে পঢ়িলে অলপ দিন আহি পেলাই ইয়ালৈ আহিলে কলেজিয়েট স্কুলত কলেজিয়েট নহয় ছয় একাডেমি স্কুলত আছিলে কামৰূপ একাডেমি তাৰ পৰা পাছ কৰি তেওঁ ইয়ালৈ গুচি গ'ল কলিকতাত গ'ল প্ৰেচিডেঞ্চ কলেজৰ পৰা পাছ কৰিলে তাৰ পৰা ল কৰিলে ল কৰোঁতে যেতিয়া তেওঁ এই হৈছে সেইটো এটা ইণ্টাৰেষ্টিং মই কৈ আছোঁ অঁ মানে কি হৈছিলে দেউতাই নাটক কৰি খুব ভাল পাইছিলে প্ৰথম জানিলে ছাৰ খুব ভাল নাটক কৰিছিলে তেতিয়া কটন কলেজত নাটক এখন হৈ আছিলে তাত দেউতাক বাপটো দিছিলে এণ্টনি দেই এণ্টনি বাপটো দিছে অঁ এণ্টনি বাপটো দিলে বাপটো দেউতাই কৰিলে কৰি থাকোঁতে দেউতাই ল কলেজৰ যেতিয়া ৰিজাল্টটো আহিছে তাৰ পৰা এখন পঠিয়াই দিছে মানে ৰিজাল্টটো যে তেওঁৰ খুব ভাল হৈছে ছেকেণ্ড ক্লাছ ফাৰ্ষ্ট নে কি হৈছিলে সেই ৰিজাল্টটো সেই এণ্টনিৰ নাটকখন কৰি থাকোঁতে সেই খবৰটো দেউতাই পাইছে মানে যে এনেকুৱা হোৱা গতিকে তেওঁক খুব নাটক ভাল কৰিছে খুব ভাল খেলিছিলে টেনিছ ভাল খেলিছিলে ক্ৰিকেট খেলিছিলে তেনেকৈ গোটেইবিলাক তেওঁ অলৰাউণ্ডাৰ আছিলে ইনফেক্ট কোনোবা এজনে লিখিছে সেইদিনাখন যে হি ৱাজ এ ভেৰি ষ্টাইলিছ বেটছমেন এনেকৈ কৈছে আৰু ইমান তেনেকুৱা ধৰণৰ আছিলে গতিকে তেখেতৰ মানে গোটেইখিনি আছিলে যিখিনি গুণ থাকিব লাগে এজ এ পলিটিচিয়ান এজ এ স্পৰ্টছমেন বা তোমাৰ যি ধৰণে কোৱা আৰু যি ধৰণে পাবা এটা কথা জানিব বিচাৰিব যিসকলে ভৱিষ্যতে ৰাজনীতিক হয় বিশেষকৈ বৰদলৈদেৱৰ দৰে মহান ব্যক্তিত্বৰ দৰে ৰাজনীতিক হয় তেতিয়া তেওঁলোকৰ হাইস্কুলীয়া জীৱনতে অকণমান সেই নেতৃত্বৰ আভাস ফুটি উঠে কিবা জেনেৰেল ছেক্ৰেটেৰী হওক তেনেকুৱা হওক কিবা সেই কথা অৱগত নেকি আপুনি যে স্কুলীয়া সময়তো এই ধৰণৰ তাত সামাজিক চেতনা ৰাজনৈতিক চেতনা আছিলে আছিলে কিন্তু তেওঁ মানে তেনেকৈ কোনো জেনেৰেল ছেক্ৰেটেৰী তেনেকুৱা নাছিলে কিন্তু প্ৰত্যেকবিলাকতে তেখেতে আগভাগ লৈছিলে আৰু তেখেতৰ যিখিনি কথা কয় আৰু তেওঁলোকৰ যিবিলাক আছিলে ষ্টুডেণ্টবিলাকৰ বা যোনে হয় তেওঁলোকে তেওঁ কোৱা কথাখিনিকে মানি লৈছিলে গতিকে সেইটো ইনডাইৰেক্টলি তেওঁ বুলিয়ে ক'ব পাৰি যে তেওঁ যিটো লিডাৰশ্বিপ কোৱালিটিটো তেখেতে সৰু কালি স্কুলৰ পৰাই আছিলে আৰু আপোনালোকৰ ককাৰ পূৰ্বে আপোনালোকৰ বংশত এই বংশানুক্ৰমিক ব্যৱস্থাত কোনোবাই এই ধৰণৰ প্ৰক্ৰিয়াত আছিলে নেকি মানে সামাজিক কামত বা তেনেকুৱা সামাজিক কামত নাছিলে ধৰক এনেকৈ সৰু সুৰা কিবা আছিলে কিন্তু তেনেকৈ যিটো দেউতাৰ যিটো আছিলে সেইটো বেলেগৰ নাছিলে আৰু একেবাৰে শেষত পিতৃয়ে নিশ্চয় সেই নেদেখা ঠাইৰ পৰা চাই আছে শেষত আকৌ কেনেকৈ স্মৰণ কৰিব মই দেউতাৰ ওপৰত শ্ৰদ্ধাঞ্জলি জনাইছোঁ আশীৰ্বাদ দিয়ক বিশেষকৈ অসমবাসীক আশীৰ্বাদ দিয়ক যে যিটো পৰিস্থিতি এতিয়া অসম আছে বা অলপমান গৈছে তেখেতে ওপৰৰ পৰা চাই পেলাই আমাক আশীৰ্বাদ দিয়ক যেন আমি তেওঁ সদায় আমি শান্তিমুখী অসমখন ভালেৰে থাকিব পাৰোঁ আৰু এটা গোটেইখিনি আমি এটা মহান পৰিয়াল অসমীয়া কোনো জাতিভেদে নোহোৱা কৰি বা কোনো বেলেগ বেলেগ ষ্টেটৰ বুলি নহয় গোটেই এটা ডাঙৰ মহান পৰিয়াল হিচাপে যদি আমি একেলগে থাকিব পাৰোঁ এইটোৱে মই তেখেতৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু মোৰ প্ৰাৰ্থনা নিশ্চয় মোৰ দৃঢ় বিশ্বাস তেখেতে শুনিব আৰু অসমবাসীৰ কাৰণে এইটো এটা ভাল হ'ব
যোগ্যজনক সন্মান এইকাৰণে দিব লাগে কাৰণ হৰি যোগ্যতা আহৰণ কৰিবলৈ তেওঁ জীৱনৰ বহু পথ অতিক্ৰম কৰি যোগ্য হয়। আৰু সেই যোগ্যজনৰ যেতিয়া আমি স্মৰণ কৰোঁ তেওঁৰ বিদায়ৰ পিছতো, তেতিয়া নতুন প্ৰজন্ম বা বৰ্তমানৰ প্ৰজন্মই বা গোটেই ব্যৱস্থাটো সেই আদৰ্শ অনুসৰি যোৱাৰ সুবিধা হয়। সেইবাবে আমি এই সাক্ষাৎকাৰৰ জৰিয়তে এই কথা ক'বলৈ চেষ্টা কৰিলোঁ যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰদলৈদেৱক এইদৰে এক সন্মান দিবলৈ চেষ্টা কৰি আচলতে আমাৰ গোটেই সামাজিক বা অসমীয়া সমাজত বিশেষ এটা আদৰ্শৰ ব্যৱস্থা দাঙি ধৰিলে। আৰু আমাৰ তেওঁৰ সুযোগ্য পুত্ৰ বলিন বৰদলৈদেৱে কোৱাৰ দৰে তেওঁৰ সেই আদৰ্শৰাজিক আমি সকলোৱে পোষণ কৰি অসমক প্ৰতি ভাল পোৱাৰ যি পোষণ কৰিছিলে আমি সকলোৱে, কি কংগ্ৰেছ দল, কি বিজেপি, কি অন্যান্য কি সামাজিক কৰ্ম, বৰদলৈদেৱৰ সেই গুণমানক বা গুণৰাজিক আমি যিমান দূৰ পাৰি আগবঢ়াই দিব লাগে। আৰু এইবাৰ এটা পদক্ষেপ লৈছে যে মেঘালয়, অৰুণাচল আৰু নাগালেণ্ড, মেঘালয়, অৰুণাচল, নাগালেণ্ডৰো যাতে তেওঁৰ এই মৃত্যু দিৱসৰ আয়োজন হয় ক্ৰমান্বয়ে, এইটো আমি বিস্তাৰ কৰি লৈ যাব লাগিব। নহ'লে কাৰোবাক বিশ্ব দৰবাৰত উপনীত কৰিব লাগে বুলি মৃত্যু দিৱসত দীঘল দীঘল ভাষণ দিলেই বিশ্ব দৰবাৰত কোনো উপনীত নহয়। গতিকে সুযোগ্য পুত্ৰ বৰদলৈদেৱে যিটো পদক্ষেপ গ্ৰহণ কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়া যিখিনি অনুৰোধ জনাইছে, আমি আশা ৰাখিছোঁ বৰদলৈদেৱৰ ক্ষেত্ৰত, তেওঁ গ্ৰন্থ প্ৰকাশৰ ক্ষেত্ৰতে হওক বা যি স্মাৰক নিৰ্মাণৰ ক্ষেত্ৰতে হওক বা এইদৰে বাহিৰৰ ৰাজ্যত বৰদলৈদেৱৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজনকে হওক, এই ধৰণৰ ক্ষেত্ৰত বিশেষভাৱে উদ্যোগ ল'ব আৰু এইগৰাকী মহান মনীষীক পুনৰবাৰ আমাৰ মাজত আগন্তুক সময়ত সদায় জীৱন্ত ৰূপত প্ৰতিষ্ঠা কৰি ৰাখিব বুলি আমি আশা ৰাখিছোঁ। ধন্যবাদ।